এতিয়াও ভাৰতত 45% মহিলাই উপযুক্ত পাৰিশ্ৰমিক অবিহনে কাম কৰিব লগা হয়। তদুপৰি ভাৰতকে ধৰি বিভিন্ন দেশত মহিলাসকলক এতিয়াও দ্বিতীয় শ্ৰেণী নাগৰিক ৰূপে গণ্য কৰা হয়। মহিলাৰ ক্ষেত্ৰত থকা এই বৈষম্যবিলাক ত্যাগ কৰিব নোৱাৰিলে আমি উন্নয়নশীল ৰাষ্ট্ৰবোৰত সাম্ৰাজ্যবাদৰ হাতোৰাখন প্ৰকৃতাৰ্থত ৰোধ কৰিব নোৱাৰিম। এই মন্তব্য দেশৰ আগশাৰীৰ বামপন্থী নেত্ৰী বৃন্দা কাৰেটৰ। শনিবাৰে অষ্টম ব্ৰজমোহন শৰ্মা স্মাৰক বক্তৃতা অনুষ্ঠানত সাম্ৰাজ্যবাদী গোলকীকৰণৰ প্ৰতিৰোধত লিংগ সচেতনতা আৰু কৌশল শিক্ষক বক্তৃতা প্ৰদান কৰে CPIMৰ নেত্ৰীগৰাকীয়ে। নিজৰ বক্তব্যত তেওঁ আৰু উল্লেখ কৰে যে লিংগ বৈষম্য আমাৰ সামাজিক প্ৰগতিৰ ক্ষেত্ৰত এতিয়াও অন্যতম প্ৰধান হেঙাৰ। এতিয়াও সমাজত মহিলা হোৱাৰ কাৰণে মহিলাসকলে কামৰ উপযুক্ত মৰ্যাদা লাভৰ পৰা বঞ্চিত হয়। ইয়ে যুগ যুগ ধৰি মহিলাসকলৰ স্বাভিমানত আঘাত কৰি আহিছে। এনেধৰণে সামাজিক উত্তৰণত মহিলাৰ অৱদানক স্বীকৃতি নিদিয়াৰ লক্ষণ প্ৰকট কৰে। জিলা পুথিভঁৰালত অনুষ্ঠিত এই বক্তৃতা অনুষ্ঠানটোত সভাপতিত্ব কৰে বিশিষ্ট বুদ্ধিজীৱী তথা গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্য ডক্টৰ দেৱপ্ৰসাদ বৰুৱাই। অসম চৰকাৰৰ প্ৰাক্তন মুখ্য সচিব হৰেন্দ্ৰনাথ দাসে আজিৰ বক্তৃতা অনুষ্ঠানটো আনুষ্ঠানিকভাৱে মুকলি কৰে। এই অনুষ্ঠানতে ব্ৰজমোহন শৰ্মা স্মাৰক ন্যাসৰ পৰা প্ৰত্যেক বছৰৰ দৰে এইবাৰো বজালী হাইস্কুলৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত সৰ্বোচ্চ নম্বৰ পাই উত্তীৰ্ণ হোৱা হিমাক্ষী উজিৰক ব্ৰজমোহন শৰ্মা স্মাৰক বঁটা প্ৰদান কৰা হয়। কেমেৰা পাৰ্চন সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।